1952 চনতে নির্মাণ হোৱা প্ৰায় স্বাধীনতা পাঁচটা বছৰ পিছতে নাজিৰাটিং দুৱাৰমৰা এই পথ সম্পূৰ্ণ বিলুপ্ত পাই এই পথটো প্ৰায় 30টা বছৰ অতিক্ৰম কৰাৰ পাছত সম্পূৰ্ণ বিলুপ্ত হৈ পৰিছিল কিন্তু ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকনৰ একক প্ৰচেষ্টা যেতিয়া আজি ডিগবৈ নাজিৰাটিং দুৱাৰমৰা এই পথছোৱা সুপৰিধন কৰিবলৈ লোৱা হৈছে আৰু দেখা গৈছে সমগ্ৰ এই দৃশ্য এজি পথ এই পথছোৱা সুপৰিধন কৰাৰ এক সুন্দৰ ঐতিহাসিক এই মুহূৰ্ত আৰু ক'ব লাগিব যেতিয়া এই জি পথ এই পথছোৱা উদ্বোধন করার ফলত যেহেতু ডিগবৈ লগতে দুৱাৰমৰা কাকোপথাৰ ফিলবাৰী ডুমডুমা আৰু দেখা গৈছে দুটাকৈ সমষ্টি যেহেতু সংযোজন কৰিব আৰু আজি এই উদ্বোধনী অনুষ্ঠানত ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকনে নিজে উপস্থিত থাকি এনেদৰে ঝুমুৰ পৰাণ বিহু আদি বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ মাজেৰে আজি এই পথছোৱা উদ্বোধন কৰিব সমগ্ৰ দৃশ্য দেখাইছে নিউজ এইটিনৰ দৰ্শকসকলক দুটাকৈ সমষ্টি যিহেতু একত্ৰিত কৰাৰ এইটো এটি পথ আৰু এই পথটো প্ৰায় 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটি পথ আৰু এই পথটো যিহেতু 1952 চনত নিৰ্মাণ হৈছিল এতিয়া যেহেতু যাতায়াতৰ একমাত্ৰ সুবিধা যিহেতু ইয়াতে একমাত্ৰ পথ আছিল আৰু বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিটো উপকাৰৰ বাবে এই পথটো নিৰ্মাণ কৰা হৈছিল কিন্তু বিভিন্ন কাৰণত যিহেতু এই পথটো বন্ধ হৈ পৰিছিল প্ৰায় 30টা বছৰ অতিক্ৰম কৰাৰ পাছত আজি এই পথটো পুনৰ সুপৰিধন কৰিবৰ বাবে ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকন একক প্ৰচেষ্টাত আজি অনুষ্ঠানৰ আয়োজন কৰিছে সমগ্ৰ দৃশ্য দেখুওৱা হৈছে নিউজ এইটিনৰ দৰ্শকসকলক ডিগবৈ যি যে স্থানীয় বিধায়ক আমি তেওঁ কাষলৈ চেষ্টা কৰিছো কি ক'বা যিহেতু ঐতিহাসিক আজি এটা দিন হয় চাওক আজি ডিগবৈ সমষ্টিটোৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন ইতিমধ্যে 40টা বছৰ এই বস্তি আহ যাহ কৰাৰ পাছত প্ৰায় 30টা বছৰ বন্ধ হৈ আছিলে জৰাজীৰ্ণ হৈ আছিলে আজি মোৰ একক প্ৰচেষ্টাত এই পথটি প্ৰায় 7 লাখ টকা দি নিৰ্মাণ কৰিলোঁ কেঁচাকৈ হ'লেও আৰু এই পথটি গুৰুত্বপূৰ্ণ এটাই যে আমাৰ বুঢ়ীদিহিং প্ৰায় 7-8খন পঞ্চায়ত আহ যাহ কৰিবৰ কাৰণে তেনেই ওচৰ ডিগবৈ ফালে প্ৰায় 50 কিলোমিটাৰ যে দূৰত্ব হয় এই পথেদি আহিলে প্ৰায় আমি 8 কিলোমিটাৰ আহিলে পাওঁ গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে 10 কোটি টকা অনুমোদন দিছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত ইয়াত ফেভাৰ ব্লকে আমি বনাম নিশ্চয় যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো 10 কোটি টকাৰে অনুমোদন প্ৰদান কৰিব বুলি কৈছে ৰাস্তাটো সম্পূৰ্ণ পকী পথ বনাবৰ বাবে ইতিমধ্যে কৈছে এই যি পথছোৱা এই পথছোৱা সুপৰিধনৰ অনুষ্ঠান আৰম্ভ হৈছে আৰু ডিগবৈ স্থানীয় বিধায়কৰ সম্পূৰ্ণ একক প্ৰচেষ্টাতে এই পথছোৱাত যিটো যি সুপৰিধন কৰিবলৈ আয়োজন কৰা হৈছে 1952 চনতে নিৰ্মাণ হোৱা প্ৰায় স্বাধীনতা পাঁচটা বছৰ পিছতে নাজিৰাটিং দুৱাৰমৰা এই পথ সম্পূৰ্ণ বিলুপ্ত পাই এই পথটো প্ৰায় 30টা বছৰ অতিক্ৰম কৰাৰ পাছত সম্পূৰ্ণ বিলুপ্ত হৈ পৰিছিল কিন্তু ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকনৰ একক প্ৰচেষ্টা যিহেতু আজি ডিগবৈ নাজিৰাটিং দুৱাৰমৰা এই পথছোৱা সুপৰিধন কৰিবলৈ লোৱা হৈছে আৰু দেখা গৈছে সমগ্ৰ এই দৃশ্য এজি পথ এই পথছোৱা সুপৰিধন কৰাৰ এক সুন্দৰ ঐতিহাসিক এই মুহূৰ্ত আৰু ক'ব লাগিব যিহেতু এই যি পথ এই পথছোৱা উদ্বোধন করার ফলত যিহেতু ডিগবৈ লগতে দুৱাৰমৰা কাকোপথাৰ ফিলবাৰী ডুমডুমা আৰু দেখা গৈছে দুটাকৈ সমষ্টি যিহেতু সংযোজন কৰিব আৰু আজি এই উদ্বোধনী অনুষ্ঠানত ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকনে নিজে উপস্থিত থাকি এনেদৰে ঝুমুৰ পৰাণ বিহু আদি বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ মাজেৰে আজি এই পথছোৱা উদ্বোধন কৰিব সমগ্ৰ দৃশ্য দেখাইছে নিউজ এইটিনৰ দৰ্শকসকলক দুটাকৈ সমষ্টি যিহেতু একত্ৰিত কৰাৰ এইটো এটি পথ আৰু এই পথটো প্ৰায় 10 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটি পথ আৰু এই পথটো যিহেতু 1952 চনত নিৰ্মাণ হৈছিল এতিয়া যিহেতু যাতায়াতৰ একমাত্ৰ সুবিধা যিহেতু ইয়াতে একমাত্ৰ পথ আছিল আৰু বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিটো উপকাৰৰ বাবে এই পথটো নিৰ্মাণ কৰা হৈছিল কিন্তু বিভিন্ন কাৰণত যিহেতু এই পথটো বন্ধ হৈ পৰিছিল প্ৰায় 30টা বছৰ অতিক্ৰম কৰাৰ পাছত আজি এই পথটো পুনৰ সুপৰিধন কৰিবৰ বাবে ডিগবৈ স্থানীয় বিধায়ক সুৱেন ফুকন একক প্ৰচেষ্টাত আজি অনুষ্ঠানৰ আয়োজন কৰিছে সমগ্ৰ দৃশ্য দেখুওৱা হৈছে নিউজ এইটিনৰ দৰ্শকসকলক ডিগবৈ যি যে স্থানীয় বিধায়ক আমি তেওঁ কাষলৈ চেষ্টা কৰিছো কি ক'বা যিহেতু ঐতিহাসিক আজি এটা দিন হয় চাওক আজি ডিগবৈ সমষ্টিটোৰ কাৰণে এটা গুৰুত্বপূৰ্ণ দিন ইতিমধ্যে 40টা বছৰ এই বস্তি আহ যাহ কৰাৰ পাছত প্ৰায় 30টা বছৰ বন্ধ হৈ আছিলে জৰাজীৰ্ণ হৈ আছিলে আজি মোৰ একক প্ৰচেষ্টাত এই পথটি প্ৰায় 7 লাখ টকা দি নিৰ্মাণ কৰিলোঁ কেঁচাকৈ হ'লেও আৰু এই পথটি গুৰুত্বপূৰ্ণ এটাই যে আমাৰ বুঢ়ীদিহিং প্ৰায় 7-8খন পঞ্চায়ত আহ যাহ কৰিবৰ কাৰণে তেনেই ওচৰ ডিগবৈ ফালে প্ৰায় 50 কিলোমিটাৰ যে দূৰত্ব হয় এই পথেদি আহিলে প্ৰায় আমি 8 কিলোমিটাৰ আহিলে পাওঁ গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে 10 কোটি টকা
অনুমোদন দিছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত কেভাৱ লগে আমি বনাম আনিছে যেটো অসমৰ মুখ্যমন্ত্রী ডাঙৰ আছিল 10 কোটি টকাৰ অনুমোদন প্ৰদান কৰিব বুলি কৈছে ৰাস্তাটো সম্পূৰ্ণ পকী পথ বনাবৰ বাবে ইতিমধ্যে কৈছে এই যে পচুৱাই পচক কোপৰৰ অনুষ্ঠান আৰম্ভ হৈছে আৰু দিগবৈসেনা বিধায়কৰ সম্পূৰ্ণ একক প্ৰচেষ্টাতে এই পচুৱাই যিটো কোপৰণ কৰিবলৈ আয়োজন কৰা হৈছে